অকল এয়াই হৈছে ডিব্ৰুগড় উৰণীয়া সেতু। এয়া দেখিছেনে আপোনালোকক অকণমান মই শ্বেয়াৰ কৰি দিছোঁ। আজি যিহেতু আহিছিলোঁ চাবলৈ বুলি, কেতিয়াবাই হৈ গ'ল কিন্তু লেট হ'ল দেখুৱাটো, তথাপিতো আপোনালোকক অকণমান শ্বেয়াৰ কৰি দিলোঁ এয়া। মই কানৈ মহাবিদ্যালয়ৰ চৌহদটো অকণমান আপোনালোকক শ্বেয়াৰ কৰি দিলোঁ। এয়া দেখিছেনে, ইয়াতে আছিল আজি আমাৰ প্ৰশিক্ষণসকলৰ, মইনা পাৰিজাতৰ পৰিচালক পৰিচালিকাসকলৰ প্ৰশিক্ষণ আছিল। ইয়াৰে অকণমান মুহূৰ্ত আপোনালোকক মই দেখাই দিছোঁ। এয়া দেখিছেনে, এয়া এয়া এই চৌহদটো অকণমান দেখাই দিছোঁ মই। আমাৰ নিজৰ যি মাইনা পাৰিজাতৰ অনুষ্ঠান আছে, এই অনুষ্ঠান বন্ধু বান্ধৱীসকল, এয়া আছিল ডিব্ৰুগড় আঞ্চলিক মইনা পাৰিজাতৰ প্ৰশিক্ষণ। ডিব্ৰুগড় কানৈ মহাবিদ্যালয়ত হৈছিল আৰু তাৰে কেইটামান মুহূৰ্ত মই ফটো উঠাই আপোনালোকৰ আগত শ্বেয়াৰ কৰি দিলোঁ। এয়া চাই দেখিছেনে, এয়া আচলতে প্ৰশিক্ষণ শেষ হোৱাৰ পাছত আমাৰ যি চাৰ্টিফিকেট দিছিল তাৰে মুহূৰ্ত মই অকণমান শ্বেয়াৰ কৰি দিলোঁ। আৰু ভিডিঅ'টো এয়াকে দেখাই আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ, পুনৰ লগ পাম নতুন এটা ভিডিঅ'।